Hello everyone, welcome to my channel Cook with Sapna. Maji apnakor sorata bhindi recipe loi ahisu. Aru ei bhindi recipe tu moi keneke banao saksun. Yat lagibo bhindi recipe tur karone lagibo yase garlic nohoru moi eneke dikol dikol sizeot kati loisu. Okoman ada theteliya loisu. Eta pyaz eneke mihi mihi kuti loisu aru eta pyaz eneke slice kori loisu. আৰু ইয়াত আছে চিলি ফ্লেক্স সো আপোনাকৰ ওচৰত চিলি ফ্লেক্স নাথাকিলে ঘৰত ৰেড চিলি আছে যদি শুকান ৰেড চিলি এটো গৰম কৰি খুন্দি লব বা মিক্সাৰত মাৰি লব সো এটো হ'ল চিলি ফ্লেক্স সো আৰু ইয়াত যাব ধনিয়া গুড়ি মছলাৰ ভিতৰত ধনিয়া গুড়ি বাস এইখিনিয়ে আৰু বেলেগ একো মছলা নালাগে ইয়াত মই কেৰাহীত তেল গৰম কৰি ললো এচামুচ তেল দিছো এতিয়া মই ভেন্দিখিনি ইয়াতে ফ্রাই কৰি লম বেছি ফ্রাই নকৰো জাস্ট অকমান ফ্রাই কৰিম ইয়াত নিমখ হালধি একো দিব নালাগে 5 মিনিট মই হাই ফ্লেমত এখিনি অকমান ফ্রাই কৰি লম ভেন্দিখিনি আপোনালোকে যেতিয়া কাটিব এনেকুৱাকে ডাঙৰ ডাঙৰ চাইজত কাটিব সৰু সৰুকৈ নাকাটিব মই যিটো ৰেচিপি বনাই আছো সেই ৰেচিপিটোৰ কাৰণে এইটো চাইজত ভেন্দিটো কাটি ল'লে হ'ল মই ভেন্দিখিনি 5 মিনিট ফ্ৰাই কৰি ল'লোঁ ইয়াতকৈ আৰু বেছি ফ্ৰাই কৰিব নালাগে এতিয়া মই এইখিনি বাচন এখন উলিয়াই লওঁ এতিয়া মই শ্লাইচ কৰি লোৱা পিঁয়াজখিনি ফ্ৰাই কৰিম পিঁয়াজখিনিও বেছি সময় ফ্ৰাই কৰিব নালাগে জাষ্ট অকণমান ফ্ৰাই কৰি লওঁ এয়া পিঁয়াজখিনি মই ফ্ৰাই কৰি ললোঁ ইমানটো ফ্ৰাই কৰিলে হ'ল মই আকৌ ইয়াতে অকণমান তেল দিলোঁ তেলখিনি গৰম হৈ গ'ল এতিয়া মই ইয়াতে 1/2 চামুচ গোটা জিৰা দিম কাটি লোৱা নহৰুখিনি দি দিম এতিয়া এইখিনি অকণমান ফ্ৰাই কৰি লওঁ এতিয়া মই ইয়াতে মিহিকৈ কুটি লোৱা পিঁয়াজ পিঁয়াজখিনি দি দিলোঁ এতিয়া মই এইখিনি পিঁয়াজখিনি অকণমান ফ্ৰাই কৰিম বেছি ফ্ৰাই কৰিব নালাগে পিঁয়াজখিনিও এতিয়া মই খুন্দি লোৱা আদাখিনি দি দিম এইখিনি অকণমান ফ্ৰাই কৰি লওঁ এতিয়া মই চিলি ফ্লেক্সখিনি দিম এচামুচ চিলি ফ্লেক্স আছে মিক্স কৰি দিম এতিয়া মই তিনিটা কেঁচা জলকীয়া লৈছোঁ জ্বলাটো আপোনালোকৰ নিজৰ টেষ্ট অনুসৰি দিব এতিয়া মই ইয়াতে এটা বিলাহী লৈছোঁ এনেকৈ এইটো চাইজত কাটি লৈছোঁ এটা বিলাহী হয় এইটো এতিয়া বিলাহীটো দি দিলোঁ বিলাহীখিনি পূৰা গলাই নেপেলাওঁ জাষ্ট অকণমান ছফ্ট হোৱালৈকে ফ্ৰাই কৰিম বিলাহীখিনি বিলাহীখিনি জলদি ছফ্ট হ'বৰ কাৰণে অকণমান মই ইয়াতে নিমখ দিছোঁ বেছি দিয়া নাই এতিয়া অকণমানে দিছোঁ বিলাহীখিনি ছফ্ট হ'বৰ কাৰণে দিছোঁ মই গেছৰ ফ্লেমটো ল' কৰি দিছোঁ এতিয়া মই ইয়াত ঢাকনি লগাই দিম এয়া বিলাহীখিনি ছফ্ট হৈ গ'ল এতিয়া মই ইয়াতে ধনিয়া গুড়ি দিম এচামুচ ধনিয়া গুড়ি এয়া হ'ল হালধি গুড়ি মিক্স কৰি দিম গেছৰ ফ্লেমটো ল' কৰিয়ে ৰাখিছোঁ এইখিনি অকণমান ফ্ৰাই কৰি ল'ম হালধি গুড়ি আৰু ধনিয়া গুড়িটোৰ মছলাখিনি ফ্ৰাই কৰি ল'ম এইখিনি এতিয়া
মসলাখিনি ফ্রাই হৈ গল এতিয়া মই ইয়াতে স্লাইস পিয়াজ আৰু ভিন্ডি ফ্রাই কৰি লৈছিলোঁ যে এখিনি দি দিম ভালদৰে মিক্স কৰি ললো এতিয়া মই এখিনি ঢাকনি নলগোৱা কৈ ফ্রাই কৰি লম ভিন্ডি ভিন্ডিখিনি ভালদৰে সফট হোৱা লৈকে কাৰণ আগতে ফ্রাই কৰি লৈছোঁ ভিন্ডিখিনি এতিয়া ঢাকনি নলগোৱা কৈ গেছৰ ফ্লেমটো মিডিয়াম ফ্লেমত ৰাখি কিনে এখিনি মই আকৌ ফ্রাই কৰিম এখিনি ফ্রাই হৈ গ'ল এতিয়া মই ইয়াত আৰু এটা এনেকৈ স্লাইচ কৰি লোৱা সৰু সৰু স্লাইচ কৰি লৈছোঁ এনেকৈ এটা সৰু বিলা সৰু চাইজৰ বিলাহী এনেকৈ স্লাইচ কৰি লোৱা এইটো দি দিম এতিয়া আৰু অকণমান এতিয়া নিমখ দিম এতিয়া মই ইয়াত অকণমান নিমখ দিলোঁ এইখিনি ভালদৰে আকৌ মিক্স কৰি দিম লাষ্টত এনেকৈ স্লাইচ কৰি লৈ বিলাহী দিলে কালাৰটো ধুনীয়া হয় দেখিবলৈ এইখিনি বিলাহী যে চফ্ট হ'লে চফ্ট হোৱালৈকে মই আকৌ এইখিনি ফ্ৰাই কৰি লওঁ 5 মিনিট মই এইখিনি আকৌ ঢাকনি নলগোৱাকৈ ফ্ৰাই কৰি লওঁ এয়া মোৰ ভেন্দি ৰেডি হৈ গ'ল চ' এতিয়া ইয়াতে মই অকণমান ধনিয়া দিম মিক্স কৰি দিম অফ কৰি দিলোঁ চ' আপোনালোকে কেতিয়াবা এনেকৈ ভেন্দিখন বনাই কিনে খাই চাবচোন খুবেই টেষ্টি লাগে ভেন্দি দৈ পিঁয়াজে ৰেডি হৈ গ'ল চ' এই ৰেচিপিটো কেনেকুৱা পালে মোক কমেণ্টত জনাব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহিছোঁ বাই বাই